Hi friends, dekhise ejupa gosjupa tal gos hoy sage o toko gos mur friend amar kakoti deo ghorle aisu kakoti deo ejupa ki gos hoy toko gos noy ar apunoke diko jaga diko naharkotia joypur noy e gosjupa kele enu kwa dhoron itu horde puli tu nije band hoy pule ulai geise nije band hoy ulai ulai geise moi bhabisu enu kwa gos amar discovery va tlc dekhuat manhok khub hoise korile আমাৰ এটা নিজৰ জাগাত যে সেইকাৰণে অলপ মানুহে ভেলু ইমান নিদিয়ে ইউটিউবত দিলেও নাচায় আজি কিন্তু মই দেখিছোঁ দেখি পেলাই ইমান ভাল লাগিছে ইমান ভাল লাগিছে তাৰমানে আপুনি কিমান দিনৰ পৰা দেখা এই গছজোপা মই সৰু কালৰ পৰাই দেখা সৰু মানে কি আপোনালোকে এইটো জেগা এইটুকুৰা জেগাত কিমান দিনৰ পৰা আছে মোৰ 9 বছৰ বয়স ইয়াৰ এই বছৰ নে অঁ দেউতাৰ পৰা থকা নাই এইটো হৈছে মোৰ মাকৰ ঘৰ অ'কে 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 অঁ হয় হয় খুব ভালে কেনেকুৱা লাগিছে সঞ্জু কেনেকুৱা লাগিছে ইয়া আই লাইক ইট বঢ়িয়া লাগিছে ন বেলেগ ধৰণে ভিউ এটা প্ৰবীণ কেনেকুৱা লাগিছে পেপাৰটোৰ নিচিনা মই প্ৰথমতে আহিয়ে ইমান ধুনীয়াকৈ চকুত পৰিছে এনেকুৱা মানে আচৰিত আৰু দেই আচৰিত গছজোপা কেনেকুৱা বেকা দেখিছেনে লিনিং টাৱাৰ বুলি কয় যে পিছাৰ লিনিং টাৱাৰ মানে এজোপা লিনিং টকৌ ন টকৌ ট্ৰী লিনিং টকৌ ট্ৰী অফ আছাম দূৰৰ পৰা অলপ ফটো এখন লৈছোঁ কেমেৰা শ্বেক হৈছে যদিও ইমান ধুনীয়া কণ্টেণ্ট ভাল লাগিছে কেমেৰা শ্বেক হ'লেও উপায় নাই এনেকুৱা কণ্টেণ্ট পোৱা নাযায় আপোনালোক গছজোপা ওচৰলৈ আহক ফটো এখন লওক অলপ পাছত গিম্বল ফিট কৰি আকৌ ধুনীয়াকৈ ল'ম স্মাইল স্মাইল